नमस्कार, स्वागत जानाइछो ई न्यूज एनिलो स्टुडिओत। मई रीता देवी। हेपाहर बहागर बिहुतिलै माजत मात्र केतामान दिन हे बाकी। अहोमियार बापुतिहाहन बिहुति उद्यापन करिबोलै राइज विभिन्न धरणे व्यस्त होइ पड़ा समयते तातर हालत बहि शिपिनीये चिंता करिछे एबेलि बिहु सेरा हब नेकि। बिहु सेरा हब दिब नोवारि गतिके व्यस्तता बाढ़िसे उठि परि लागिछे तातर हालत समय बेसिके दिबोले। অসমর বয়ন শিল্পর যে উদ্যোগ, অসমর তাঁতশালখনের যে জীবিকা, বিহুর লগত ওতঃপ্রোতভাবে জড়িত। সময়ের গতিত অসমর বয়ন শিল্পই নতুন দিগন্তলৈ ধাবমান করা সময়তে, বিশ্বত নিজের স্থান দখল করা সময়তেও কিন্তু বিহুক লৈ বয়ন শিল্প আন এক ধরনে গতি করেছে। অসমর এই বিহুর সময়তে অসমর কিছু সমাজে, নগরীয়া সমাজের কিছু সংখ্যকে যিহেতুকে তাঁতশালখন ঘৰতে পাতিব নোৱাৰে বিভিন্ন অসুবিধাৰ বাবে, তাৰ কাৰণে যিসকল শিপিনীয়ে ব্যৱসায়িকমূলকভাৱে তেওঁলোকৰ তাঁতশালখন জীয়াই ৰাখিছে তেওঁলোকৰ ব্যস্ততা আনসকল যিসকলে তাঁতশালখন নিজৰ বাবে পাতিব নোৱাৰে তেওঁলোকৰ বাবে বঢ়াবলগীয়া হয়। বছৰটো বিভিন্ন সময়ত বিভিন্ন ধৰণে শিপিনীসকল বিভিন্ন কাপোৰক লৈ ব্যস্ত হৈ থকা সময়তে এতিয়া বিহুৰ আগ মুহূৰ্তত হেপাহৰ যি বিহুৱান, সেই বিহুৱানখনক লৈ বেছিকৈ ব্যস্ত হৈ পৰিছে। ব্যস্ত হৈ পৰিছে নাচনীৰ সাজযোৰক লৈ। শিপিনীৰ এই ব্যস্ততালৈ আহক চাওঁ আমাৰ এই প্ৰতিবেদন। সোণালী সূতাৰ দেশ অসম। অসমৰ শিপিনীয়ে সৰগ ৰছে কাপোৰত। চাতে শুকুৱা, মুঠিতে লুকুৱা কাপোৰ বোৱা অসমীয়া শিপিনীয়ে একেৰাতিতে বৈ উলিওৱা কবচ কাপোৰখন আপোনজনৰ জীৱন ৰক্ষক। এনে বহু ইতিহাস আৰু স্বকীয় বৈশিষ্ট্যৰে উদ্ভাসিত অসমৰ বয়ন শিল্প। পিছে সময়ৰ গতিত অসমৰ বয়ন শিল্পও পাইছে নৰু গতি লৈছে নতুন দিগন্তলৈ। খাল পাতিব মোৰ মোটামুটি আজিৰ পৰা 20-21 বছৰ হ'ল। প্ৰথমতে আমাৰ দাদা খালত বহিছিল। দাদা খালত বহাৰ পিছত এখন খাল পাতিছোঁ, তাৰপিছত দুয়ো লাগে দাদা আৰু মই একেলগে লগ লাগি তাৰমানে আজি এইখিনি পৰ্যায় পাইছোঁ। বসন্তৰ বতৰত ৰঙালীক আদৰাৰ সময়ত অসমীয়া শিপিনীও ব্যস্ত হয় তাঁতশালত। মাকুৰ খিটখিটনিয়ে উৰুঙা দুপৰীয়াবোৰ জীপাল কৰি তোলা সময়তে কামৰূপৰ কমলপুৰৰ দালাঙো গাঁৱতো বাঢ়িছে ব্যস্ততা। গুৱাহাটী ফেঞ্চি বজাৰ কিৰণ চিল্ক, ইয়াত চিল্ক হেৰি চিজনত হয় আৰু সেনেকৈ ৰেগুলাৰ নহয় না, বহুত অসুবিধা হয়। আমাৰ হোলচেলত এটা ৰাতত দি থাকিবলৈ আমি যিখিনি পাব লাগে সেইখিনি আমি সঠিক মূল্য নাপাওঁ। কিন্তু সূতাত আমাৰ 2,000-2,500 টকা মানে আহে আৰু। পাটো আছে, টচক আছে, অৰিজিনেল মুগা নাই, পাটো যোৰা শাৰী চাদৰ মেখেলা। পাট মুগাৰ কাপোৰ উৎপাদনেৰে স্বকীয় পৰিচয় দাঙি ধৰিবলৈ সক্ষম হোৱা কামৰূপ জিলাৰ এই বিশেষ অঞ্চলটোত এতিয়া প্ৰায় সম্পূৰ্ণ হৈ উঠিছে ৰঙালীক উদযাপনৰ প্ৰস্তুতি। হেঁপাহৰ দিঘেৰে চেনেহৰ বাণীৰে আপোনজনলৈ বোৱা ভমকা ফুলীয়া বিহুৱানখনৰ বাবেই হওক বা বজাৰত উলিয়াই দিবলৈ বোৱা কাপোৰ সাজৰ বাবেই হওক, কমলপুৰৰ শিপিনী এতিয়া তাঁতশালত ব্যস্ত। অসমৰ শুৱালকুছিৰ দৰেই দালাঙৰো প্ৰায় 14-15টা পৰিয়াল এই বয়ন উদ্যোগৰ লগত জড়িত। তেওঁলোকৰ শ্ৰম আৰু একাগ্ৰতাই দালাঙক দিছে এক সুকীয়া পৰিচয়। সেই পৰিচয়ে বিশ্ব জয় কৰিব এদিন। কমলপুৰৰ পৰা বিজয় পাঠকৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ই নিউজ এনি।